এসময়ৰ কথা এখন হাবিত বিভিন্ন ধৰণৰ গছ গছনি জীৱ জন্তু পশু পক্ষী আদিয়ে বসবাস কৰিছিল সকলো প্ৰাণীয়ে আনন্দ ফূৰ্তি কৰি দিন কটাইছিল সেই হাবিতে এটা উটেও বাস কৰিছিল উটটোৰ আনক নিন্দা কৰাৰ এটা বেয়া অভ্যাস আছিল সি প্ৰত্যেক প্ৰাণীৰেই কিবা নহয় কিবা দুখ বা দুৰ্বলতা দেখা পাইছিল আৰু তাৰ কাৰণে সি সেই প্ৰাণীটোক সদায় নিন্দা কৰিছিল তাৰ কথাত সেই অন্য প্ৰাণীটোৱে আঘাত পাইছিল কিন্তু উত্তৰ গাত তাৰ কোনো প্ৰভাৱ নপৰিছিল তাৰ কেতিয়াও অনুভৱ নহৈছিল যে তাৰ কথাত আন প্ৰাণীবোৰে মনত আঘাত পায় এদিন সি এজনী গাই গৰুক লগ পালে সি গাইজনীক কলে হেৰা গাই তুমি ইমান পেটলি তোমাৰ পেটটো ইমান ডাঙৰ কেতিয়াবা তোমাৰ এই পেটটো মাটিত চুচৰি যাব যেন পাইছো আৰু তোমাৰ শৰীৰটোক নোচোৱা কিয় গোটেই গাটো কলা কলা দাগেৰে ভৰি আছে ইচ তুমি দেখিবলৈ ইমান বেয়া গাইজনীয়ে উদ্টোক একো নকলে তাই তাৰ পৰা বেজাৰ মনেৰে গুচি গল তাৰপাছত সেই উটোৱে এটা মহক লগ পালে আৰু সি মহটোক নিন্দা কৰিবলৈ আৰম্ভ কৰি দিলে সি ক'লে হেৰা মহ ককাই তুমি ইমান কোলা মোলা ভগৱানে তোমাক বনাওঁতে তেওঁৰ মনত বৰ কোলা ক'লা চিন্তা আহিছিল চাগে সেয়ে তুমি ইমান কুলা আৰু কৎচিত হ'লা মহটোৱে মনত বৰ দুখ পালে কিন্তু সিও উটক একো নকৈ তাৰ পৰা গুচি গ'ল উটোৱে গৈ গৈ এটা কেৰকেতুৱাক লগ পালে উতে কলে হে ৰাতিক লা কেৰ কেটুৱা তোমাক দেখি এনেকুৱা লাগিছে যেন ভগৱানে কোনো প্ৰাণীক চিঙি মোহাৰি থেতেলিয়াই মেতেলিয়াইহে বনাইছে আৰু এই নেজডাল নোচোৱা কিয় নেজ নহয় যেন ঘৰ সাৰাত ঝাৰুহে তোমাৰ দৰে অকণমানি আৰু কক্ষিত প্ৰাণী মই আজিলৈকে দেখা নাই দেই কেৰকেইটোৱাইও উটক একো নকলে আৰু তাৰ পৰা গুচি গল কিছু সময় পাছত পুতে লগ পালে এটা ডাঙৰ হাতী পুতে হাতী ক'লে হেৰা হাতী ককায় কি কুচিত শৰীৰহে তোমাৰ এইটো ইমান ডাঙৰ ডাঙৰ কাণ ইমান ডাঙৰ ডাঙৰ ভৰি ইমান দীঘল নাক নাকটো আহি মাতিয়েই পাবহি আৰু মই আজিলৈকে কা আৰু নাকে মাতিছোঁ আহি দেখা নাই হ'লে দেই তুমি দেখিছো বহুতেই কুৎচিত হাতীয়েও উটক একো নোকাকৈয়ে তাৰ পৰা বেজাৰ মনেৰে আঁতৰি গল এইদৰে হাবিখনৰ প্ৰায় সকলো প্ৰাণী উটোৱে কৰা নিন্দাৰ বাবে দুখী হৈ পৰিছিল গতিকে এদিন সিহঁত আটায়ে আলোচনা কৰিলে যে উটক এতিয়া উচিত শিক্ষা দিয়াৰ সময় আহি পৰিছে সি নিজকে কি বুলি ভাবে সি সকলোকে নিন্দা কৰি ফুৰে তাৰ চকুত কোনো উত্তম নহয় সি কেৱল আনৰ বেয়াটোহে দেখা পায়

পাছদিনাখন উঠে সমাৰোহলৈ বুলি বাদ বুলিলে নদীৰ পাৰত উপস্থিত হৈ আছে অলপ পলম হল সমাৰোহ আৰম্ভ হলেই নেকি হেৰা উৎকাই প্ৰথমতে তোমাৰ চেহেৰাটো এই নদীখনৰ পানীত এবাৰ চাই লোৱাচোন তোমাৰ নিজৰ ৰূপটোনো কেনেকুৱা উতে বুজিব পৰা নাছিল যে সিহঁতবোৰে আচলতে কি কৰিব বিচাৰিছে উতে হাতীৰ কথা মতে নদীখনৰ পানীলৈ চালে সি তাত তাৰ নিজৰে প্ৰতিবিম্বটো দেখা পালে মহে কলে হেৰা উৎকাই তুমি নিজেই চোৱাচোন তোমাৰ শৰীৰটো কিমান কুচিত ভৰিকেইটা তিমানেকা আৰু তোমাৰ পিঠিখন নোচোৱা কিয় যেন পাহাৰহে আৰু ডিঙিটো ডিঙিটো ইমান দীঘল যেন আকাশখনে আজিলৈকে কুচিত প্ৰাণীহে তুমি উতে তেতিয়াহে বুজি পালে যে সমাৰোহলৈ তাক কিয় নিমন্ত্ৰণ কৰা হৈছিল আৰু এইবাৰ মনত আঘাত পোৱাৰ আৰু দুখী হোৱাৰ পাল উত্তৰ আছিল সি এতিয়াহে বুজি পালে যে যিবোৰ প্ৰাণীক সি নিন্দা কৰিছিল সিহঁতে মনত কিমান যে আঘাত পাইছিল উতে সকলোকে ক্ষমা বিচাৰিলে মোক ক্ষমা কৰি দিবা মই তোমালোকক বৰ আঘাত দিলোঁ মোৰ কথাৰ পৰা যে তোমালোকে ইমান আঘাত পোৱা মই অনুভৱেই কৰিব পৰা নাছিলো আজিৰ পৰা আৰু মই কোনো প্ৰাণীকে নিন্দা নকৰোঁ মই কথা দিছোঁ এই বুলি উতে সকলোকে ক্ষমা বিচাৰিলে আৰু সিহঁতেও উটক ক্ষমা কৰি দিলে ইয়াৰ পাছৰে পৰা সকলোৱে পুনৰ মিলা প্ৰীতিৰে দিন কটাবলৈ ধৰিলে গতিকে আমি আনৰ দুৰ্বলতাক লৈ কেতিয়াও নিন্দা কৰিব নালাগে